নমস্কাৰ সকলোকে ষ্টুডেন্টস গাইজ ইউটিউব চেনেললৈ তোমালোকক সকলোকে স্বাগতম জনাইছো আমি আজিৰ ক্লাছটো পঢ়িম যোৱা ক্লাছবিলাকত হয়তো তোমালোকে ভালকে চাইছা আৰু ভালকে পঢ়িছা আমি যোৱা ক্লাছত আমি পলিনেশনৰ অটোগেমিলৈকে পঢ়িছিলো পলিনেশনৰ আমি অটোগেমিলৈকে পঢ়িছিলো আজি আমি পঢ়িম তোমাৰ বেলেগ দুটা টাইপস পঢ়িবলৈ চেষ্টা কৰিম কিন্তু তাৰ আগত আমি পলিনেশনৰ ডেফিনেশনটো আৰু অটোগামিটো এবাৰ জাস্ট ৰিডিং এটা মাৰি লওঁ থুলমূল এটা ৰিডিং মাৰি লম চাবা পলিনেশন In the preceding sections, you have learned that the male and female gametes in flowering plants are produced in the pollen grains and embryo sac respectively. As both types of gametes are non-motile, they have to be brought together. Non-motile মানে gametes গিটাৰ কথা কি বুলি কৈছে আমাক non-motile বুলি কৈছে মানে তাহাঁতৰ motility নাই motility মানে হৈছে movement তো তাহাঁতি motility নাই নহয় তোমাৰ air নহয় through animals নহয় কিবা এটা sourceৰ দ্বাৰা তাহাঁতি ট্ৰান্সফাৰ হ'ব লাগিব তেতিয়াহে তাহাঁতৰ pollination হ'ব motility নাই বুলি আমাক কৈছে they have to brought together for fertilization to occur how is this achieved pollination এটা চাবা pollination is the mechanism to achieve this objective transfer of pollen grains shed from the anther to stigma of a pistil is termed as pollination তো আমি এই ডেফিনেশনটো যোৱা ক্লাছত চাইছিলো আমি আকৌ এবাৰ চাইছো যে pollination is the mechanism to achieve this objective transfer of pollen grains to stigma of pistil is termed as pollination. Flowering plants have evolved an amazing array of adaptations to achieve pollination. They make use of external agents to achieve pollination. External agents, মই যে ক'লো যে তোমালোকক external agents তোমালোকৰ wind হ'ব পাৰে, animal হ'ব পাৰে, ঠিক আছে? এইবিলাক হৈ গ'ল তোমাৰ water হ'ব পাৰে। আমাৰ এইবিলাক হৈ গ'ল external agents যাৰ দ্বাৰা আমাৰ pollen transfer হয় ঠিক আছে সেইবিলাকক আমাৰ external agents বুলি কৈছে kinds of pollination মই যোৱা ক্লাছতে কৈছিলো যে আমাৰ pollinationৰ তিনটা টাইপস আছে ঠিক আছে pollinationৰ আমাৰ তিনটা টাইপস আছে চাবা kinds of pollination depending on the source of pollination can be divided into three types তিনটা টাইপসৰ কথা কৈছে প্ৰথমটো দিছে আমাক অটোগেমি অটো শব্দটোতে আছে যে অটো means নিজে অটো Autogamy, মই লিখি দিছো আমাৰ three types of pollination. Three types of first to আমি পালো autogamy. দুই নম্বৰটো আমি পাম geitonogamy. আৰু আমি 3 নম্বৰটো পাম genogamy. তো মই তোমালোকক যোৱা ক্লাছতো কৈছিলো যে এই টাইপস অফ পলিনেশন তোমালোকৰ প্ৰশ্নটো দিব পাৰে যে define pollination and give a brief account of the types of pollination বুলি ক'লে তুমি প্ৰথম pollination ৰ definition টো লিখিব লাগিব তাৰ পিছত তোমালোকে types three types গিটা লিখিব লাগিব তাৰ পিছত তোমালোকে গোটেই তিনটা টাইপসৰ অটোগেমিৰ তোমালোকে ডেফিনেশন লিখিলা এক্সাম্পল লিখিলা দেন গেইটেনোগেমি লিখিলা দেন তোমালোকে জেনোগেমিৰ ডেফিনেশন লিখি তাৰ এক্সাম্পল দিব লাগিব তো ইট ক্যাৰিজ 5 মাৰ্কস কোৱেশ্চন আহিব পাৰে তোমালোকৰ 5 নহলে 3 মাৰ্কস মই আকৌ এবাৰ কৈ দিছো কোৱেশ্চন তোমালোকৰ 5 নহলে 3 মাৰ্কসৰ আহিব পাৰে ঠিক আছে এতিয়া চাবা অটোগেমিটো আমি আকৌ এবাৰ পঢ়িবলৈ চাইছো in this type pollination is achieved within the same flower কি বুলি কৈছে আমাক pollination to একেপা ফুলতে হয় transfer of pollen grains from anther to the stigma of the same flower anther ৰ পৰা stigma লৈ যেটো pollen transfer হয় একেই জোপা গছত বা একেপা ফুলতে হয় বুলি কৈছে একে জোপা গছত বুলি ক'লে আমাৰ ভুল হ'ব একেপা ফুলতে হয় same flower তেতিয়া তাক ক'ব অটোগেমি বুলি ক'ব in a normal flower which opens and exposes the anthers and the stigma complete autogamy is rather rare autogamy in such flowers requires synchrony in pollen release and stigma receptivity and also the anthers and the stigma should তাৰপিছত চোৱা stigma should lie close to each other so that self pollination can occur মানে এটা তোমালোকে চাবা আমাক অটোগেমিত কৈছে যে সেলফ পলিনেশন চাবা ৰবা মই আকৌ লিখি দিছো যে আমাৰ অটোগেমিত Autogamy in such flowers requires synchrony in pollen release and stigma receptivity, and also the anthers and the stigma should
লাই ক্লোজ টু ইচ আদাৰ অটোগেমিত কি হ'ব তোমাৰ ষ্টিগমা আৰু এন্থাৰ ওচৰা ওচৰিকে থাকিব লাগিব বুজি পাইছা নে ক্লোজ টু ইচ আদাৰ বুলি কৈছে ক্লোজ টু ইচ আদাৰ মানে আমাক এটা কথাই কৈছে যে অটোগেমিত তোমালোকৰ ষ্টিগমা আৰু এন্থাৰটো যিহেতুকে এপাহ ফুলত একেপাহ ফুলতে পলেন ট্ৰান্সফাৰ হয় তো ওচৰা ওচৰিকৈ থাকিব লাগিব বুলি কৈছে আৰু ক'ত থাকিব লাগিব অটোগেমিত থাকিব লাগিব আৰু অটোগেমিটো পলিনেশ্যনৰ প্ৰথম টাইপ অটো শব্দটোতেই আছে যে অটো মানে নিজাকৈ বা নিজেই ঠিক আছে তাৰপিছত চোৱা some plants such as viola common pansy example বিলাক মনত ৰাখিবা মই আকৌ লিখিও দিছো viola ঠিক আছে viola common pansy viola common pansy oxalis camelina তো আমি এই তিনটা এক্সাম্পলৰ কথা পাইছো যে ভায়োলা কমন পেন্সি অক্সেলিস এণ্ড কামেলিনা আকৌ মই ক'ব বিচাৰিছো ভায়োলা কমন পেন্সি অক্সেলিস এণ্ড কামেলিনা প্ৰডিউচ টু টাইপছ অফ ফ্লাৱাৰ্ছ দুটা টাইপছ অফ ফ্লাৱাৰ প্ৰডিউচ কৰে এই তিনটা যে এক্সাম্পল আমি পালো এই তিনটা এক্সাম্পলে আমাৰ দুটা শ্ব' কৰে অটোগেমিৰে দুটা টাইপছ আছে তোমালোকক যদি সোধে অটোগেমিৰ তোমাক যদি সোধে চেছমোগামাছ এণ্ড ক্লাইষ্ট'গামাছ কি বুলি যদি সোধে তোমালোকে ক'ব লাগিব যে চেছমোগেমাছ আৰু ক্লাইষ্ট'গেমাছ দুয়োটাই অটোগেমিৰ টাইপছ হয় বুলি ক'ব লাগিব দেখিছানে চাবা produce two types of flowers sesamogamous flowers which are similar to flowers of other species with exposed anthers and stigma কি বুলি কৈছে চোৱা sesamogamous flowers which are similar to flowers of the other species বেলেগ স্পেচিছৰ ফুলৰ সৈতে একে বুলি কৈছে with exposed anthers and stigma exposed anthers and stigma মানে তোমালোকৰ ভিজিবিলিটি থাকিব ঠিক আছে এনেকুৱা নহয় যে লুকাই আছে তেনেকুৱা নহয় ভিজিবিলিটি থাকিব দেখা পোৱা গৈ থাকিব তোমাৰ মৰফলজিক্যালি দেখা পোৱা গৈ থাকিব এক্সটাৰ্নেলি দেখা পোৱা গৈ থাকিব সেইটোকে আমাক কৈছে তাৰ পিছত চাবা ক্লাইষ্ট'গেমাছ ফ্লাৱাৰ্ছ which do not open at all in such flowers the anthers and stigma lie close to each other মানে তোমাৰ মই ক'লো যে অটোগামিত কি হ'ব এন্থাৰ আৰু ষ্টিগমা ওচৰা ওচৰিকৈ থাকিব লাগিব তেতিয়াহে একেপাহ ফুলতে নিজাকৈ অটোমেটিক্যালি কি হ'ব পলেন ট্ৰান্সফাৰ হ'ব when anthers dehisces in the flower buds pollen grains come in contact with the stigma to affect pollination thus cleistogamous flowers are invariably autogamous a line to বহুত important cleistogamous flowers are invariably autogamous as there is no chance of cross pollen landing on the stigma এইটো এই লাইনটো চাবা মই লিখিও দিছো তলত মনোযোগ দি লিখি লবা তোমালোকে এনচিআৰটি প্ৰত্যেকৰ ওচৰত মই ভাবিছো আছে মই প্ৰনাউন্স কৰি লাইন বাই লাইন পঢ়ি গৈ আছো এনেকুৱা নহয় যে তোমালোকে জাস্ট মোৰ কথাতে ফোকাস কৰি আছা ওচৰত এনচিআৰটি কিতাপখনো লৈ লবা আৰু মই যেনেকৈ আন্ডাৰলাইন কৰি গৈছো তোমালোকে নিজৰ কিতাপত তেনেকৈ আন্ডাৰলাইন কৰি লবা আৰু মই যিখিনি পইণ্ট লিখি দিছো সেইখিনিটো নোট কৰিবা ইয়াৰ উপৰিও তোমালোকে কি বুজি পাইছা নিজাববীয়াকৈও নোট এটা বনাই লবা ঠিক আছে তাৰ পিছত চাবা সেই লাইনটোৰ যে কথা ক'লো মই যে ক্লাইষ্ট'গামাছ ফ্লাৱাৰ্ছ আৰ ইনভেৰাইবলি অটোগেমাছ ইনভেৰাইবলি অটোগেমাছ বুলি ক'লে হ'ব কি বুলি কম আমি ক্লাইষ্ট'গামাছ CLEISTO ক্লাইষ্টো GAMOUS ক্লাইষ্ট'গামাছ ফ্লাৱাৰ্ছ আৰু তাতে কি হয় তোমাৰ ক্ৰছ পলিনেশ্যন নহয় দেয়াৰ ইজ নো চান্স অফ ক্ৰছ পলিনেশ্যন ঠিক আছে তো এইখিনি তোমালোকে চাই লোৱা মই কি বুলি ক'লো আকৌ এবাৰ মই কৈ দিছো যে অটোগেমিত আমাৰ পালো আমি ষ্টিগমা আৰু এন্থাৰ তোমালোকৰ কি হ'ব ওচৰা ওচৰিকৈ থাকিব অটো শব্দটোতে আমাৰ সোমাই আছে ওচৰা ওচৰিকৈ থাকিব আৰু তাৰে তোমাৰ অটোগেমিৰ দুটা টাইপছ হৈ গ'ল ক্লাইষ্ট'গেমাছ ফ্লাৱাৰ্ছ আৰু চেছমোগেমাছ ফ্লাৱাৰ্ছ তাৰে এক্সাম্পল হৈ গ'ল ভায়োলা কমন পেন্সি অক্সেলিস আৰু আমি পালো তোমাৰ লাষ্ট 3 নম্বৰটো আমি পাইছিলো কামেলিনা অক্সেলিস এণ্ড ভায়োলা এই গোটেই তিনটা এক্সাম্পল কিহৰ হয় চেছমোগেমাছ ফ্লাৱাৰ্ছ বা ক্লাইষ্ট'গেমাছ ফ্লাৱাৰ্ছৰ হয় তাৰপিছত সেই তিনিটা ফ্লাৱাৰ্ছে কি শ্ব' কৰে ইনভেৰিয়েবলি অটোগেমাছ মানে তোমাৰ ক্লাইষ্ট'গেমাছ
সৰি ইনভাইৰেবলি অটোগেমাছ বুলি ক'লে সাধাৰণতে আমি অকল ক্লাইষ্টগেমাছ ফ্লাৱাৰ্ছৰ কথা বুজিম আৰু য'ত ক্ৰছ পলিনেশ্যনৰ চান্সেছ বহুত কম থাকে তো এইখিনি কথা আমি গম পাইছিলো অটোগেমিত আৰু আমি লাষ্ট ক্লাছত এইখিনিলৈকে ডিছকাছ কৰিছিলো এতিয়া আমি নেক্সট চাবলৈ যাম গেইটেনোগেমি ঠিক আছে 2 নম্বৰটো আমি চাম গেইটেনোগেমি ৰবা আমি নেক্সটত চাম গেইটেনোগামি আৰু আমি তাৰ পিছত চাম জেনোগেমি বহুত ইন্টাৰেষ্টিং হয় তো পলিনেশ্যনৰ এই টপিকটো যথেষ্ট ইম্পৰ্টেন্ট হয় আৰু আশা কৰিছো পৰীক্ষাত এইটো আহিব আৰু আহি থাকে কমন কুৱেশ্যন থাকে আৰু আহিবই এতিয়া আমি চাম গেইটেনোগেমি 2 নম্বৰটো চাম আমি গেইটেনোগেমি ঠিক আছে এটা চাওয়া transfer of pollen grains from the anther to the stigma of another flower of the same plant point আহিব তোমাৰ plant must be same plant দেখিছানে গেইটেনোগামিত ফাৰ্স্ট পইণ্ট আহিলে same plant next আহি গ'ল তোমাৰ transfer of pollen grains from the anther to the stigma of another flower of the same plant আৰু another flower same plant আৰু another flower ঠিক আছে তাৰপিছত চাবা transfer of pollen grains from the anther to the stigma of another flower of the same plant although geitonogamy is functionally cross pollination involving a pollinating agent genetically it is similar to autogamy although চোৱা এটা লাইন কৈছে similar to autogamy বুলি কৈছে যদিও ইয়াত বেলেগ ফুলৰ লগত পলিনেশ্যন হৈছে বা এপা ফুলৰ লগত বেলেগ এপা ফুলৰ পলিনেশ্যন হৈছে কিন্তু কথাটো আমাৰ কি হৈছে সেম প্ল্যান্ট একেইজোপা গছৰ আমি অটোগেমিত পালো একেইজোপা গছৰ একেইপা ফুলতে আমি অটোগেমিত পালো একেইজোপা গছৰ একেইপা ফুলতে সেম প্ল্যান্ট ইন সেম ফ্লাৱাৰ অটোগেমি ইন সেম প্ল্যান্ট ডিফাৰেন্ট ফ্লাৱাৰ্স সেইটো হ'ব তোমাৰ গেইটেনোগেমি মই কৈ দিছো লিখি দিছো এবাৰ শৰ্টকে লিখি দিছো চাবা same plant different flower same plant different flower সেইটোক আমাৰ কোৱা হ'ব কি গেইটেনোগেমি বুলি আমাৰ কোৱা হ'ব তাৰ পিছত চোৱা পিছত দিছে ফাংচনেলি ক্ৰছ পলিনেশ্যন বুলি কৈছে ফাংচনেলি ক্ৰছ পলিনেশ্যনৰ নিচিনাই হৈছে কাৰণ এপা ফুলৰ পৰা আন এপা ফুলত গৈছে ফাংচনেলি ক্ৰছ পলিনেশ্যন বাট সঁচাকে সেইটো সিমিলাৰ কাৰ লগত হয় অটোগেমিৰ লগত হয় দেখিছানে কি বুলি কৈছে আমাক সিমিলাৰ টু অটোগেমি আৰু সিমিলাৰ টু অটোগেমি বুলি আমাক এই কাৰণে কৈছে কাৰণ সিমিলাৰ টু অটোগেমি বুলি আমাক এইটো কাৰণে কৈছে কাৰণটো হ'ল কি তোমাৰ সেম প্লান্টত হৈছে ঠিক আছে তুমি চোৱা যদিও বেলেগ ফ্লাৱাৰত হৈছে কিন্তু প্লান্টটো একেটাই হৈছে নহয় জানো তো আমাক সেইটো কাৰণে কি বুলি কৈছে ফাংচনেলি ক্ৰছ পলিনেটিং হয় বাট জেনেটিকেলি যদি চাবলৈ যোৱা কাৰণ একেইজোপা গছত ফুল দুপা ফুলি আছে তো জেনেটিক ৰিকম্বিনেশ্যনছ বা জেনেটিকেলি তো একেটা স্পেচিছৰে হয় ন বা তোমাৰ একেটা গছৰেটো ফুল হয় ন তো সেইটো কাৰণে আমাৰ কি হ'ব গেইটেনোগেমি সিমিলাৰ টু অটোগেমি আৰু ফাংচনেলি কি বুলি কৈছে আমাক তোমাৰ ক্ৰছ পলিনেশ্যন বুলি কৈছে বাট সিমিলাৰ টু অটোগেমি আৰু যদি ক'বলৈ যাওঁ গেইটেনোগেমি ৰিজেম্বলেন্স উইথ অটোগেমি বুলি তোমালোকে ক'ব লাগিব এতিয়া থাৰ্ডটো চাওঁ আমি জেনোগেমি আমি থাৰ্ডটো পাম জেনোগেমি ঠিক আছে জেনোগেমিটো চাবা transfer of pollen grains from anther to the stigma of different plant very important this is the only type of pollination which during pollination brings genetically different types of pollen grains to the stigma মানে আমি এটা কথা গম পালো যে জেনোগেমিত তোমাৰ আহিব different plant মানে ডিফাৰেন্ট প্লান্ট মানে হৈছে এটা প্লান্টৰ ফুল পাহৰ লগত বেলেগ এটা প্লান্টৰ
ফুলপাহৰ লগত পলিনেশ্যন হৈছে সেইটোকে আমাৰ ক'ব কি বুলি জেনোগেমি আৰু এইটো জেনেটিকেলি ডিফাৰেণ্ট হয় আৰু এইটো মানে তোমাৰ লিখি দিছো মই genetically different types of pollen grain তো আমাৰ এটা কথা আমি গম পালো মই আকৌ এবাৰ কৈ দিছো তোমালোকে মনোযোগ দি শুনা পলিনেশ্যন তোমাৰ তিনিটা টাইপছৰ হয় অটোগেমি গেটেনোগেমি আৰু জেনোগেমি অটোগেমিত তোমালোকৰ সেম প্লেন্ট উইদিন দা সেম ফ্লাৱাৰ পলিনেশ্যন হ'ব সেইটো কোৱা হ'ব তোমালোকৰ অটোগেমি আৰু অটোগেমিৰ দুটা টাইপছ পালো আমি টেছমোগেমাছ ফ্লাৱাৰ্ছ আৰু ক্লাইষ্টগামাছ ফ্লাৱাৰ্ছ আৰু আমাৰ টেছমোগেমাছ ফ্লাৱাৰ্ছ এক্সাম্পল আমি পালো অক্সেলিছ ভায়োলা কামেলিনা অক্সেলিছক আমাৰ কমন পেন্সি বুলিও কোৱা হয় ঠিক আছে এইকেইটা তোমাৰ ফুলৰ টাইপছ হয় তোমালোকে গুগল কৰি চাবা পিছত আৰু আমাৰ ডায়াগ্ৰাম সাইডত দিয়ে ৰাখিছিলে ফাৰ্ষ্টটো হৈ গ'ল তোমাৰ আমাৰ সেলফ পলিনেশ্যন ফ্লাৱাৰ্ছ ফাৰ্ষ্টটো দিলে সেকেন্ডটো ক্ৰছ পলিনেশ্যন দিছে থাৰ্ডটো ক্লাইষ্টগেমাছ ফ্লাৱাৰ্ছৰ দিছে তোমালোকে গুগল কৰি চাবা নামকেইটা চাবা কমন পেন্সি ভায়োলা তোমাৰ কমন কামেলিনা আৰু নেক্সট ইটো তোমালোকে চাবা তিনটা আমাৰ যিকেইটা নাম দিছিলে অক্সেলিছ ঠিক আছে তো এইখিনি কথা নেক্সট আহি গ'ল তোমাৰ গেইটেনোগেমিত সেম প্লান্ট বাট ডিফাৰেন্ট ফ্লাৱাৰ মনত ৰাখিবা সেম প্লান্ট সেম ফ্লাৱাৰ অটোগেমি সেম প্লান্ট ডিফাৰেন্ট ফ্লাৱাৰ গেইটেনোগেমি ডিফাৰেন্ট প্লান্ট ডিফাৰেন্ট ফ্লাৱাৰ্ছ তোমাৰ জেনোগেমি তো এইখিনি বস্তুত আমাৰ 5 মাৰ্কছৰ কুৱেশ্যন দিব পাৰে নহলে 3 মাৰ্কছৰ কুৱেশ্যন দিব পাৰে তো তোমালোকে এইখিনি বস্তু ভালকে মনত ৰাখিবা নেক্সট আমি চাবলৈ যাম চাবা এজেন্টছ অফ পলিনেশ্যন চাবা plants use two abiotic wind and water and one biotic আমাক কৈছে কি plants এ দুটা abioticৰ ক্ষেত্ৰত আহিলে wind আৰু water মানে বতাহ আৰু পানী কিছুমান ফুলৰ কণা বতাহৰ থ্ৰু ট্ৰান্সফাৰ হয় কিছুমান ফুলৰ pollen grains কিহৰ পানীৰ দ্বাৰা abiotic factorsৰ তোমাৰ এঠাইৰ পৰা আন ঠাইলৈ মানে যায় তোমাৰ ঠিক আছে তাৰপিছত চাবা বায়োটিকৰ এজেন্টৰ ক্ষেত্ৰত আহি গ'ল এনিমেলছ বায়োটিকৰ ক্ষেত্ৰত আহিলে to achieve pollination majority of plants use biotic agents for pollination কিন্তু majority কি বুলি কৈছে আমাৰ biotic agents আৰু biotic agentsৰ ক্ষেত্ৰত কি হ'ল তোমাৰ animals generally কি হয় তুমি চাবা তোমালোকে গাঁৱত হয়তো দেখা পাবা ছাগলী বা কুকুৰ বা গৰু যেতিয়া তোমাৰ ঘাহনি এখন ঘাহনিত সোমাই যায় তোমাৰ ঘাহনিত তেওঁলোকে যেতিয়া ঘাঁহ খাই থাকে তাৰ ফলত কি হয় কিছুমান ফুলৰ ৰেণু বা কণা কি হয় তেওঁলোকৰ নোমত লাগি যায় ধৰা গৰুৱে হওক বা ছাগলীয়ে হওক বা কুকুৰেই হওক বা কিবা জীৱ জন্তু হওক ঘৰচীয়া বা বনৰীয়া জীৱ জন্তুৰ তাহাঁতৰ কি হয় নোমত কণাবিলাক লাগি ধৰে আৰু যেতিয়া এঠাইৰ পৰা আন ঠাইলৈ যায় তেতিয়া সেই কণা যদি বেলেগ এপাত ফুলত লাগে তেতিয়া পলিনেশ্যন আৰম্ভ হয় সেইটোকে আমাক কৈছে বায়োটিক ফেক্টৰ বুলি কৈছে আৰু বায়োটিকৰ ক্ষেত্ৰত এনিমেলৰ কথা কৈছে আৰু এবায়োটিকৰ ক্ষেত্ৰত আমি কি গম পালো বতাহ যদি বহুত বেছি জোৰত বতাহ আহে যদি তোমাৰ ফুলৰ কণিকাবিলাক বহুত বেছি পাতল হয় তেতিয়া কি হয় এঠাইৰ পৰা আন ঠাইলৈ তোমাৰ উৰি গৈ বতাহৰ লগত উৰি গৈ মিলি বেলেগ এপাহ ফুলত গৈ পৰিব আৰু তেতিয়াও তোমাৰ পলিনেশ্যন হোৱাৰ সম্ভাৱনা থাকে আৰু কিছুমান ফুলৰ বা প্লান্টছৰ ক্ষেত্ৰত কি হয় থ্ৰু ৱাটাৰ পলিনেশ্যন হয় মানে পানীৰ ফুলৰ কণা তোমাৰ কি হ'ল পানীত পৰি গ'ল আৰু পানীখিনি যদি তোমাৰ ৰানিং ৱাটাৰ হয় যদি ষ্টেগনেণ্ট ৱাটাৰ নহয় যদি তোমাৰ নদী এখনৰ পানী হয় যদি ফুলৰ কণা নদীৰ পানীত পৰিলে সেই পানীত বেলেগ এঠাইত গৈ যদি এপাহ বেলেগ ফুলৰ স্পৰ্শত আহে আৰু তেতিয়া পলিনেশ্যন হয় আৰু সেই দুটা কি বুলি কৈছে আমাৰ এবায়োটিক ফেক্টৰ আৰু এবায়োটিক ফেক্টৰত আমাৰ দুটা কথা কৈছে উইণ্ড আৰু ৱাটাৰ আৰু বায়োটিকৰ ক্ষেত্ৰত এনিমেলছ মনত ৰাখিবা আৰু মেজৰিটিৰ ক্ষেত্ৰত কি হয় বায়োটিক ফেক্টৰ এপ্লিকেবল হয় মানে তোমাৰ এনিমেলছৰ কথা আমাক কৈছে only a small proportion of plants use abiotic agents pollen grains coming in contact with the stigma is a chance factor in both wind and water pollination to compensate for these uncertainties and associated loss of pollen grains the flowers produce enormous amount of pollen when compared to the number of ovules available for pollination next page চাবা এইখিনি বস্তুত আমাৰ এতিয়া সৰু সৰু 1 মাৰ্কছৰ ওৱান ওয়াৰ্ডছ প্ৰশ্ন তোমালোকক সুধিব পাৰে বা এমসিকিউ ধৰণৰ তোমালোকক প্ৰশ্ন সুধিব পাৰে বা এক্সাম্পল মানে ৰাপ্টাফিকেশন বুলি আমাৰ যেটো কোৱা হয় মুখস্থ বিদ্যা তোমালোকে এইবিলাক বস্তু মনত ৰাখিবৰ কাৰণে তোমালোকে মুখস্থ এতিয়া কৰিব লাগিব কিন্তু ঠিক আছে
এতিয়া চাবা চাবা এতিয়া pollination by wind is more common amongst abiotic pollinations এইখিনি হিষ্ট্ৰী নিচিনা কিছুমান কথা আছে আমি পঢ়ি পঢ়ি গৈ থাকিম পলিনেশ্যনৰ ক্ষেত্ৰত আমাক কি বুলি কৈছে তোমাৰ এবায়টিক পলিনেশ্যনৰ ক্ষেত্ৰত উইণ্ড ইজ মোৰ কমন বুলি কৈছে চাবা মই লিখি দিম ইয়াতে প্ৰথম আমি লিখিম এবায়টিকৰ ক্ষেত্ৰত পালো আমি উইণ্ড এণ্ড ৱাটাৰ উইণ্ড আৰু ৱাটাৰ আমি দুটা পালো ঠিক আছে আৰু আমি বায়টিকৰ ক্ষেত্ৰত পালো এনিমেলছ ঠিক আছে তাৰপিছত মই তোমালোকক ক'ব বিচাৰিছো চাবা ইয়াতে দেখিছে যে পলিনেশ্যন বাই উইণ্ড ইজ মোৰ কমন এমংছ এবায়টিক পলিনেশ্যন পলিনেশ্যন বাই উইণ্ড ইজ মোৰ কমন এমংছ এবায়টিক তেতিয়া আমি কি গম পালো উইণ্ডটো এবায়টিকৰ ক্ষেত্ৰত কমন বুলি আমাক কৈছে ঠিক আছে কমনটো কোনটো বুলি ক'লে তেতিয়াহ'লে আমাৰ উইণ্ডটো আমাক কমন বুলি ক'লে তাৰপিছত চোৱা wind pollination also requires that the pollen grains are light and non-sticky. Wind pollination also requires that the pollen grains are light and non-sticky. Light আৰু non-sticky হ'ব লাগিব তেতিয়াহে পাতল হ'ব লাগিব stickiness থাকিব নালাগিব তেতিয়াহে কি হ'ব বতাহত উৰি যাব পাৰিব তাৰপিছত চাবা they often possesses well exposed stamens আৰু তোমালোকে এই ডায়াগ্ৰামটো দেখিছা stamensটো এনেকে well exposed হ'ব লাগিব এনেকে ওখকে ওলাই থাকিব লাগিব যাতে বতাহ আহিলে বতাহৰ সংস্পৰ্শত আহি pollen grains বতাহৰ লগত উৰি যাব পাৰে ঠিক আছে তাৰপিছত চাবা এইবিলাক পইণ্টছ বিলাক মনত ৰাখিবা দেই তোমালোকে নোট নিজেই বনাই ল'বা আৰু নোটছত মই দি দিম বাৰু এইবিলাক wind pollination also requires that the pollen grains are light and non-sticky first point পালো light and non-sticky they can be transported in wind currents they often possess well exposed stamens so that pollens are easily disposed into wind currents and large often feathery stigma দেখিছানে large often feathery stigma থাকিব লাগিব তেতিয়াহে বতাহৰ লগত উৰি যাবলৈ সুবিধা হ'ব to easily trap airborne আৰু ফিডাৰ থাকিলে কি হ'ব তোমাৰ ফিডাৰী হলে কি হ'ব যেতিয়া তোমাৰ পলেন্স বিলাক বেলেগ ফ্লাৱাৰ্ছৰ পলেন যেতিয়া বতাহৰ লগত উৰি আহিব তেতিয়া যদি ফিডাৰ লাইক ষ্ট্ৰাকচাৰ থাকে তেতিয়া কি হ'ব সেইখিনি ট্ৰেপ কৰোতে কেটচ কৰোতে সহায় হ'ব তো আমাক সেইটো কথা কৈছে আমি প্ৰথম গম পালো যে উইণ্ড পলিনেশ্যন তোমালোকক 2 মাৰ্কছ কুৱেশ্যনো দিব পাৰে যে উইণ্ড পলিনেশ্যনৰ কাৰণে ফ্লাৱাৰ্ছ বিলাকৰ কেৰেক্টাৰিষ্টিক্স বিলাক কেনেকুৱা হ'ব লাগিব ফাৰ্ষ্টটো আমি গম পালো লাইট এণ্ড নন ষ্টিকি হ'ব লাগিব ৱেল এক্সপ'জ ষ্টামিন হ'ব লাগিব large often feathery stigma হ'ব লাগিব wind pollinated flowers often have a single ovule in each ovary and numerous flowers packed into an inflorescence এই বস্তুটো চোৱা wind pollinated flowers often have a single ovule এটাই ovule থাকিব wind pollinated যিবিলাক flowers বা plants হ'ব তাহাঁতৰ single ovule হ'ব in each ovary and numerous flowers packed into inflorescence তো inflorescenceৰ কথা আমি পালো ঠিক আছে মই এবাৰ লিখি দিম তোমালোকক a familiar example is the corn cob টো আমাক এটা এক্সাম্পলৰ কথা কৈছে the tassels you see are nothing but the stigma and style which have in the wind to trap pollen grains wind pollination is quite common in grasses আমি দুটা এক্সাম্পলো পালো ইয়াতে corn cob আৰু grasses এটা মই তোমালোকক লিখি দিম তোমালোকে চাবা এবায়টিকৰ ক্ষেত্ৰত আমি কমন পালো উইণ্ড পলিনেশ্যন যিহেতু উইণ্ড পলিনেশ্যন তো আমি উইণ্ড পলিনেশ্যনৰ ক্ষেত্ৰত লিখি লৈছো ফাৰ্ষ্ট পইণ্ট কেৰেক্টাৰিষ্টিক ফিচাৰ্ছ কেইটা লিখি লৈছো ফাৰ্ষ্ট লিখিব বিচাৰিছো মই লাইট এণ্ড নন ষ্টিকি দুই নম্বৰত আমি লিখিব লাগিব well exposed stamen তিন নম্বৰত আমি পাম feathery stigma
4 নম্বৰত আমি পাম ইনফ্লৰেচেন। তো এইখিনি কেৰেক্টাৰিষ্টিক ফিচাৰ্স যদি তোমালোকে পোৱা এইটো তোমালোকৰ এমচিকিউ আহিব পাৰে ইয়াৰে তোমালোকৰ তিনটা অপচন বেলেগ দি দিব এটা অপচন দিব সুধিব যে ইয়াৰে ভিতৰত কোনটো অপচন উইন পলিনেশনৰ প্লান্টছৰ কাৰণে হয় বা উইন পলিনেটেড ফ্লাৱাৰ্ছৰ কাৰণে হয় তোমালোকে মনোযোগ দিব লাগিব আৰু এইখিনি আন্ডাৰষ্টেণ্ডিং থাকিব লাগিব তোমালোকে ইমাজিন কৰিব পাৰিব লাগিব যে উইন পলিনেশন যে বতাহৰ লগত যাবলৈ কেনেকুৱা হ'ব লাগিব পাতল হ'ব লাগিব ষ্টিকিনেছ থাকিব নালাগিব well exposed stamens হ'ব লাগিব flowers বিলাক তোমালোকৰ কি হ'ব লাগিব ইনফ্লোৰেঞ্চ পেক্ট হৈ থাকিব লাগিব কম্পেক্ট হৈ থাকিব লাগিব তো এইখিনি কথা আমি গম পালো এক্সাম্পল চাবা প্ৰথম আমি পালো কৰ্ন কব আৰু গ্ৰাছেছ আমি দুটা উদাহৰণো পালো এটা পালো কৰ্ন কব আৰু গ্ৰাছেছ আমি দুটা উদাহৰণ পালো তো আমি এইখিনি এই পেৰাগ্ৰাফটোৰ পৰা এটা কথাই গম পালো যে উইন পলিনেশন আমি ইয়াতে উইন পলিনেশনৰ আইডেন্টিটিটো পালো এতিয়া আমি নেক্সট চাম পলিনেশন বাই ৱাটাৰটো আমি চাম ঠিক আছে পলিনেশন বাই ৱাটাৰটো আমি চাম Pollination by water is quite rare in flowering plants and is limited to about 30 genera. মাত্ৰ 30টা জেনেৰাতহে তোমাৰ water pollination হয় mostly monocotyledons water pollination হয় mostly monocotyledons হয় ঠিক আছে water pollinationৰ বিষয়ে মই এইটো সাইডে লিখি দিম চাবা water pollination water pollination আমি water pollination প্ৰথম পইণ্টটো পালো যে ফাৰ্স্ট পইণ্ট আমি পালো কি 30 জেনেৰাত only water pollination হয় only 30 জেনেৰা ঠিক আছে সেকেন্ড পইণ্ট আমি পালো যে mostly monocotyledons monocots only mostly monocots হে water pollination হয় as against this you would recall that water is regular mode of transport for male gametes among the lower plant groups such as algae bryophytes and pteridophytes or ক্ষেত্ৰত water to তোমাৰ কি হয় transporting agent হয় বুলি কৈছে so as against this you would recall that the water is a regular mode of transport for the male gametes among the lower plant groups such as algae bryophytes and pteridophytes or ক্ষেত্ৰত আমাৰ কি হয় বুলি কৈছে তোমাৰ water to most common transporting agent বা mode of transport বুলি কৈছে It is believed particularly for some bryophytes and pteridophytes that their distribution is limited because of the need for water for transport of male gametes and fertilization. Some examples of water pollinated plants are Vallisneria and Hydrilla, which grow in fresh water, and several marine seagrasses such as Zoostera. So আমি তিনটা উদাহৰণ পালো চোৱা Vallisneria, Hydrilla and Zoostera. Example আমি থাৰ্ডত পালো Vallisneria, Hydrilla আৰু Zoostera. Vallisneria, Hydrilla আৰু Zoostera আমি তিনটা উদাহৰণ পালো কিহৰ water pollinationৰ তাৰ পিছত চাবা Not all aquatic plants use water for pollination. সকলো বিলাক পানীত থকা গছ-গছনি বা উদ্ভিদেই water pollination নকৰে. In majority of aquatic plants such as water hyacinth and water lily, water hyacinth, মেটেকা তোমালোকে হয়তো প্ৰত্যেকে মেটেকা চিনি পোৱা বা water lily, লটাছ বা লিলি বা লটাছৰ কথা আমাক কোৱা নাই সাধাৰণতে লিলি আৰু হায়াচিন্থৰ কথা কৈছে মেটেকা আৰু water lily যদিও পানীত থাকে কিন্তু তাহাঁতৰ পলিনেশন পানীৰ দ্বাৰা নহয় বহুত ইন্টাৰেষ্টিং হয় যদিও ওয়াটাৰ লিলি আৰু মেটেকা ওয়াটাৰ হাইচিন্থ বুলি যেটো কোৱা হয় যদিও বা পানীত থাকে কিন্তু তাহাঁতৰ পলিনেশন পানীৰ দ্বাৰা নহয় তাহাঁতৰ পলিনেশন কিহৰ দ্বাৰা হৈছে আমাক কৈছে চাবা the flowers emerge above the level of water and are pollinated by insect or wind বুলি কৈছে তো এটো বহুত ইম্পৰ্টেন্ট এটো বহুত এটা ইম্পৰ্টেন্ট পইণ্ট হয় তোমালোকক মই লিখি দিছো চাবা যে water lily আৰু
water hyacinth, water lily আৰু water hyacinth যদিও পানীত থাকে তাহাঁতৰ পলিনেশ্যন হয় থ্ৰু ইনসেক্ট বা উইণ্ডৰ দ্বাৰা। ভেৰি ইম্পৰ্টেণ্ট, মনত ৰাখিবা তোমালোকক একেখন পেজতে মই এইটো কাৰণে লিখি দিছো যে তোমালোকে এই পেজটো খুব ধুনীয়াকে বুজি পাই যোৱা, বহুত ইম্পৰ্টেণ্ট হয়, সেইটো কাৰণে মই একেটা পেজতে লিখিব চেষ্টা কৰিছো, একো মহাৰা নাই মই। মনোযোগ দিবা, এইখিনিলৈকে আমি আকৌ এবাৰ চাবা যে ৱাটাৰ পলিনেশ্যনৰ ক্ষেত্ৰত আমি এটা কথাই গম পালো যে প্ৰথম পইণ্ট গম পালো যে আমি 30টা জেনেৰাতহে সাধাৰণতে ৱাটাৰ পলিনেশ্যন হয়। তাৰপিছত আমি গম পালো মোষ্টলি মন'কটছত হয়, আমি গম পালো। এক্সাম্পল আমি গম পালো ৱাটাৰ পলিনেশ্যনৰ ভেলিছনেৰিয়া, হাইড্ৰিলা এণ্ড জুষ্টেৰা। তাৰপিছত আমি এটা ইম্পৰ্টেণ্ট কথা গম পালো যে যদিও ৱাটাৰ হাইচিন্থ আৰু ৱাটাৰ লিলি পানীত থাকে, কিন্তু তাহাঁতৰ পলিনেশ্যন পানীৰ দ্বাৰা নহয় ইনচেক্টৰ দ্বাৰা হ'ব, নহয় উইণ্ডৰ দ্বাৰা হ'ব। এইটো বহুতেই ইম্পৰ্টেণ্ট, মই আকৌ চাৰ্কেল কৰি দিছো এটা, যে ৱাটাৰ লিলি আৰু ৱাটাৰ হাইচিন্থ যদিও পানীত থাকে তাহাঁতৰ কিন্তু পলিনেশ্যন ইনচেক্ট বা উইণ্ডৰ থ্ৰুহে হয়। এই প্ৰশ্নটো তোমালোকৰ নিটতো কেতিয়াবা অহা দেখা যায়, যোৱা প্ৰিভিয়াছ ইয়েৰত 4-5 বছৰমান এই কুৱেশ্যনটো বাৰে বাৰে ৰিপিট কৰি দিছিল, আৰু তোমালোকৰো 1 মাৰ্কছৰ কুৱেশ্যন আহিব পাৰে, মনোযোগ দি ৰাখিবা। কাৰণ সাধাৰণতে বহুত ল'ৰা ছোৱালী এইটো প্ৰশ্ন ভুল কৰে, কাৰণ সকলোৱে ভাবিব ন যে ৱাটাৰ পলিনেশ্যন হলে ৱাটাৰ হাইচিন্থ আৰু ৱাটাৰ লিলিটো পানীত থাকে, তো পলিনেশ্যন ডেফিনেটলি পানীৰ দ্বাৰা হ'ব, কিন্তু তেনেকুৱা নহয়। তো কিহৰ দ্বাৰা হ'ব বুলি আমাক কৈছে? ইনচেক্ট বা উইণ্ডৰ দ্বাৰা হ'ব। মনোযোগ দি এইটো মাথাত ভৰাই ল'বা, ঠিক আছে? তাৰপিছত চাবা, in Velisteria, the female flowers reach the surface of water by the long stalk and the female flowers of the pollen grains are released onto the surface of water. তো এইটো কথাই কৈছে, ভেলিষ্টেৰিয়াৰ ক্ষেত্ৰত কি বুলি কৈছে? ফিমেল ফ্লাৱাৰ ৰিচ দ্য সাৰফেস অফ ৱাটাৰ বাই দ্য লং ষ্টক। ফিমেল ফুলটো কি হ'ব? পানীৰ ওপৰ ভাগলৈ ওলাই আহিব, আৰু মেল ফ্লাৱাৰটো কি হ'ব? পানীৰ লগত উটি আহিব বেলেগৰ পৰা, ঠিক আছে? চাবা এইখিনি In Velisteria, the female flower reaches the surface of water by the long stalk, and the female flowers are pollen grains are released onto the surface of water. They are carried passively by water currents. Some of them eventually reach the female flowers and stigma. In another group of water pollinated plants such as sea grasses or কথাও কৈছে, in another group of water pollinated plants, তো water pollination কিহত? আৰু এটা এক্সাম্পল আমাৰ দিছে বুলি কৈছে sea grasses। এইটো আৰু এটা উদাহৰণ মই ইয়াতে লিখি দিছো, sea grasses। ভেলিছনেৰিয়া আছিলে, হাইড্ৰিলা আছিলে, জুষ্টিৰা আছিলে, আৰু এটা আমি পালো সি গ্ৰাছেছ। এই 4টা আমাৰ ৱাটাৰ পলিনেশ্যন হয়, আমি সি গ্ৰাছটো এতিয়া আমি পাই গৈছো, ঠিক আছে? তাৰপিছত চাবা, female flowers remain submerged in water and the pollen grains are released inside the water. Pollen grains in many such species are long, ribbon-like. Pollen grains in many species are long. Water pollinated flowers বিলাক কেনেকুৱা হয়? মনোযোগ দিয়া, long, ribbon-like, and they are carried passively inside the water. Some of them reach the stigma and achieve pollination. In most of the water pollinated species, pollen grains are protected from wetting by a mucilaginous covering. মিউচিলাজেনাছ কভাৰিং এটা থাকে। সাধাৰণতে কি হ'ব? যেতিয়া ফুলপাহ পানীত থাকে, যদি তাতে পানী লাগে, তো পানী লাগি কি হ'ব? পলেন বিলাক ডেমেজ হৈ যোৱাৰ সম্ভাৱনা থাকে, তাৰ কাৰণে তাতে এটা কি থাকে? মিউচিলেজিনিয়াছ কটিং থাকে বুলি কৈছে। Both wind and water pollinated flowers are not very colorful and do not produce nectar. চোৱা, both wind and water pollinated flowers are not very colorful. সাধাৰণতে যিবিলাক ফুল পানী আৰু বতাহৰ দ্বাৰা পলেন ট্ৰান্সফাৰ হয়, সেইবিলাকৰ বেছি কালাৰফুল নহয়। আৰু কালাৰফুল কিয় নহয় আমি নেক্সট পেজত ইয়াৰ ৰহস্যটো বুজিম, আৰু তাৰ নেক্টাৰ প্ৰডিউচ নকৰে বুলি কৈছে। হোৱাট কুড বি দ্য ৰিজন ফৰ দিছ? আৰু ৰিজনটো আমি নেক্সট পেজত চাম। চাবা, এইটো পেজত আমি নেক্সটটো চাব, হেৰিটো পাম আমি, ৰিজনটো পাম আমি কিহৰ কাৰণে, চাবা।
Majority of flowering plants use a range of animals as pollinating agents. Animals as pollinating agents. তোমালোকে সকলোৱে বুজিয়ে পাইছা এইখিনিলৈকে. Bees, butterflies, flies, beetle, wasps, ants, moths, birds, and bats are the common pollinating agents. So animalsৰ ক্ষেত্ৰত আমাক কি বুলি কৈছে? Animals pollinationৰ ক্ষেত্ৰত আমাক কৈছে যে bees, butterflies, flies, beetles, wasps, ants, moths, birds, and bats are the common pollinating agents. Among the animals, insects, particularly bees, are the dominant biotic pollinating agent বুলি কৈছে. Among the animals, চাবা, among the animals, insects, particularly bees, are dominating biotic pollinating. It's বহুত important line হয় students. চাবা, among the animalsৰ ক্ষেত্ৰত তোমালোকে চাবা animalsৰ ক্ষেত্ৰত among the animals, insects, particularly bees, animalsৰ ক্ষেত্ৰত বেছি কমন হৈ গ'ল insects আৰু insectsৰ ক্ষেত্ৰতো হৈ গ'ল তোমাৰ bees. কি হৈ গ'ল তোমাৰ bees মানে হৈ গ'ল তোমাৰ মৌমাখি কাৰণটো হৈছে কি তোমালোকে চাবা ফুলৰ মৌ ৰস কিহে চুহে মৌমাখিয়ে ফুলৰ ৰস চুহে আৰু সেই ফুলৰ ৰস চুহিবৰ কাৰণে কি হয় ফুলত গৈ পৰেগৈ আৰু সেই ফুলত গৈ পৰিলে কি হয় ফুলৰ যিবিলাক পলেন গ্ৰেইন বা ফুলৰ যিবিলাক কণা সেইবিলাক মৌমাখিৰ মুখত লাগে আৰু সেই মৌমাখিটোৱে বেলেগ এপাহ ফুলৰ পৰা মৌজুল শুহিবৰ কাৰণে যেতিয়া বেলেগ এপাহ ফুলত গৈ পৰে আৰু তেতিয়া কি হয় সেই মৌমাখিটোৰ পৰা সেই মৌমাখিটোৰ মুখৰ পৰা ফুলৰ কণাবিলাক এপাহ ফুলৰ পৰা ইপাহ ফুললৈ ট্ৰান্সফাৰ হৈ যায় ফলত কি হয় ইনসেক্ট পলিনেশন হয় তো আমাৰ সেইটো কথাই কৈছে এনিমেলছৰ ক্ষেত্ৰত সাধাৰণতে জীৱ জন্তুতকৈ বেছি পলিনেশন কৰে ইনসেক্টছে আৰু সেই ইনসেক্টছৰ ভিতৰত সকলোতকৈ বেছি কৰে বীজ বা মৌমাখিয়ে বুলি আমাক কৈছে even larger animals such as some primates lemurs arboreal tree dwelling rodents or even reptiles gecko lizard and garden lizard have also been reported as pollinators in some species. Often flowers of animal pollinated plants are specifically adapted for a particular species of animal. Majority of insect pollinated flowers are large. এই বস্তুটো ইম্পৰ্টেন্ট এই বস্তুটো বহুতেই ইম্পৰ্টেন্ট চাবা এতিয়া majority of insect pollinated flowers are large. Insect pollinated flowers are first আমি পালো large colorful fragrant and rich in nectar. চোৱা ইনসেক্ট পলিনেটিং ফ্লাৱাৰ্স বিলাক সাধাৰণতে কি বুলি কৈছে তোমাৰ ডাঙৰ হ'ব কালাৰফুল হ'ব বিভিন্ন ধৰণৰ ৰং বিৰঙৰ হ'ব দেখিবলৈ বহুত ধুনীয়া হ'ব ধুনীয়া সুগন্ধ থাকিব গোন্ধ থাকিব ফ্ৰেগ্ৰেন্ট থাকিব আৰু ৰিচ ইন নেক্টাৰ নেক্টাৰত বহুতখিনি নেক্টাৰ বেছিকৈ পোৱা যাব বা ফুলপাহৰ ৰস বহুতকৈ থাকিব কিয় থাকিব তেতিয়াহে মৌমাখিয়ে সেই ফুলৰ পৰা মৌ ৰস চুহি তোমাৰ নেক্টাৰ বনাব পাৰিব বা তোমাৰ তেতিয়াহে তাহাঁতৰ পলিনেশন হ'ব ভগৱানৰ সৃষ্টিবিলাক কেনেকুৱা দেখিছা তোমাৰ এনেকুৱা ধৰণৰ হৈছে যে মৌমাখিটোৱে এপাহ ফুলত গৈ পৰিব সেই ফুলৰ মৌ ৰস চুহি খাওঁতে বা চুহুতে কি হ'ব সেই ফুলপাহৰ কণা বা পলেন গ্ৰেইনছ মুখত লাগিব বা ভৰি হাতে লাগিব বা ভৰিত লাগিব বা পাখিত লাগিব সেই মৌমাখিটোৱে যেতিয়া গৈ বেলেগ এপাহ ফুলৰ মৌ বা নেক্টাৰ বা তোমাৰ ফুলৰ ৰস শুহিব যাব সেই ফুলপাহত যেতিয়া সেই পাখিৰ পৰা বা মুখৰ পৰা বা সেই ঠেঙৰ পৰা সেই ফুলৰ ৰেণু বা কণা বা পলেন গ্ৰেইনছ বিলাক সেই পাহ ফুলত লাগিব তাৰ ফলত পলিনেশন আৰম্ভ হ'ব আৰু সেইখিনিকে কোৱা হয় ইনসেক্ট পলিনেশন তো আমি এটা কথা গম পালো যে ফুলপাহ ইনসেক্ট পলিনেটেড ফ্লাৱাৰ্স বিলাক বা প্লান্টস বিলাক মেজৰলি ডাঙৰ হ'ব লাৰ্জ কালাৰফুল দেখিবলৈ ধুনীয়া হ'ব ফ্ৰেগ্ৰেন্ট ধুনীয়া গোন্ধ থাকিব ৰিচ ইন নেক্টাৰ
When the flowers are small, a number of flowers are clustered into an inflorescence to make them conspicuous. Animals are attracted to flowers by color and their fragrance. The flowers pollinated by flies and beetles secrete foul odors to attract these animals. কিহৰ কাৰণে বুলি কৈছে the flowers pollinated by flies. Flies মানে মাখিয়ে বেয়া বস্তু বেছি ভাল পায়। মাখি ভাল বস্তু বেছিকৈ নপৰে, বেছিকৈ বেয়া গেলা ড্ৰেইন থাকিব, সেই ড্ৰেইনত মাখি তুমি বেছি পাবা। তো সেই ফ্লাইজ বিলাকৰ কি হয় বিটেলছ The flowers pollinated by flies and beetles. মাখি বা তোমাৰ সেই ভুমুৰাই যিবিলাক ফুলৰ পলিনেশ্যন কৰিব সেইবিলাকৰ গুণবিলাক বহুত দুৰ্গন্ধময় বহুত বেয়া গুণ থাকিব বুলি আমাক কৈছে ঠিক আছে To sustain animals which is the flowers have to provide rewards to animals. Nectar and pollen grains are the usual floral rewards. For harvesting the rewards from the flower, the animal visitors comes in contact with the anthers and the stigma. The body of the animals get a coating of pollen grains which are generally sticky in animal pollinated flowers. When the animal carrying pollen on its body comes in contact with the stigma, it brings about pollination. মানে আমাক এটাই কথা কৈছে যে তোমাৰ মৌমাখিটোৱে যে ফুলৰ ৰস চুহিব গ'ল মৌমাখিটোৰ লাভৱান হ'ল ফুলপাহৰ পৰা আৰু ফুলপাহ লাভৱান কেনেকৈ হ'ল সেই মৌমাখিটোৱে বেলেগ এপাহ ফুলত গৈ পৰিল আৰু তাহাঁতৰ পলিনেশ্যন হোৱাত সহায় কৰিলে তো সেইটোকে আমাক এই পেৰাগ্ৰাফটোত কৈছে যে ফুলৰ পৰা মৌমাখিটো লাভৱান হ'ল আৰু মৌমাখিৰ পৰা ফুলপাহ লাভৱান হ'ল বুলি কৈছে ঠিক আছে আৰু এটা কথা গম পালো যে ফ্লাইজ মাখি বা বিটলছ ভুমুৰাবিলাকে যিবিলাক ফুলত পলিনেশ্যন কৰে সেই ফুলবিলাকৰ দুৰ্গন্ধ মানে ভাল গোন্ধতকৈ বেয়া গোন্ধ বেছি থাকে তেতিয়া সেই মৌমাখি মাখি বা ভুমুৰাবিলাক সেই ফুলপাহলৈ এট্ৰেক্ট হয় বুলি আমাক কৈছে ঠিক আছে তাৰপিছত চাবা In some species floral rewards are in providing safe places to lay eggs এটা বহুত ভাল প্ৰশ্ন এটা তোমালোকৰ জেনাৰেল নলেজ বা তোমালোকৰ ইন ফিউচাৰৰ কাৰণে এটা বহুত ভাল প্ৰশ্ন হয় মই তোমালোকক দেখাব বিচাৰিছো চাবা In some species of flowers, floral rewards are in providing safe places to lay eggs. An example is that of the tallest flower of Amorphophallus. The flower itself is about 6 feet in height. কি বুলি কৈছে তোমাৰ ফ্লোৰেল ৰিৱাৰ্ড কিছুমানে যেনেকে মই ক'লো মৌমাখিটোৱে ফুলৰ ৰস চুহিলে আৰু সেই ফুল মৌমাখিয়ে কি কৰিলে পলেন ট্ৰান্সফাৰ হোৱাত সহায় কৰিলে কিন্তু কিছুমান ফুলে কি কৰে কিছুমান ইনসেক্টক তাতে কণী পাৰিবলৈ পোৱালি জগাবৰ কাৰণে সহায় কৰে বুলি কৈছে এটা আমাক উদাহৰণ দিছে যে টলেষ্ট ফ্লাৱাৰ এমৰফোফেলাছ সকলোতকৈ ওখ গছ আৰু যিটো 6 ফিট কি বুলি কৈছে এক্সাম্পল ইজ দ্যাট অফ দ্য টলেষ্ট ফ্লাৱাৰ সকলোতকৈ ওখ ফ্লাৱাৰ এমৰফোফেলাছ 6 ফিট হাইটৰ লৈকে ওখ হয় A similar relationship exists between a species of moth and the plant yucca. Swap. Moth and yucca. Moth and yucca plant. Moth and yucca plant to আমাক একটা interesting example দিছে চাবা species of moth and the plant yucca where both species moth and the plant cannot complete their life cycles without each other মানে moth আৰু yucca plant moth and yucca plant এটাই ইটোৰ অবিহনে পলিনেশ্যন কৰিব নোৱাৰে বা লাইফ সাইকেলটো ইনকমপ্লিট বুলি কৈছে the moth deposits its eggs in the locule of ovary and the flower in turn gets pollinated by the moth মানে কি বুলি কৈছে মথটোৱে কি কৰিব ovary flowerটোৰ ovaryত কি কৰিব কণী পাৰিব আৰু কি হ'ব বুলি কৈছে in return gets pollinated by the moth আৰু সেই মথটোৱে পলিনেশ্যন হোৱাত সহায় কৰিব বুলি কৈছে তো moth and yucca এটা বহুত ভাল এক্সাম্পল হয় তোমালোকৰ এক্সামত আহিব পাৰে moth and yucca তাৰ পিছত আমি পালো amorphophallus tallest flower হয় about 6 feet in height তো আমি এইখিনিলৈকে ইমানখিনি কথা গম পালো তাৰ নেক্সট আমাক এটা লাইন দিছে the larva of the moth come out of the eggs as the seed starts developing
তো এইটো আমাক এটা মানে তোমাৰ কোৱেশ্চন সুধিছে, এইটো ইমান ইম্পৰ্টেন্ট নহয়, এনেই পেৰাগ্ৰাফটো দিয়া আছে, এইটো পঢ়িব নালাগে। এতিয়া আমি চাম আউটব্ৰিডিং ডিভাইচেছ। আউটব্ৰিডিং ডিভাইচেছ আমি চাম, কিন্তু এই আউটব্ৰিডিং ডিভাইচেছটো আমি নেক্সট ক্লাছত চাম। আজিলৈ আমি তিনিটা বস্তু গম পালো, যে পলিনেশ্যনৰ টাইপছখিনি আমি গম পালো, যে অট'গেমি, জেন'গেমি আৰু গেটেন'গেমি আমি তিনিটা গম পালো। তাৰপিছত আমি চালো পলিনেশ্যন। পলিনেশ্যন আমাৰ তোমাৰ এবায়টিক আৰু বায়টিক দুটা ফেক্টৰ আছে। এবায়টিকৰ ক্ষেত্ৰত আমি চালো উইণ্ড পলিনেশ্যন এণ্ড তোমাৰ ৱাটাৰ পলিনেশ্যন, আৰু বায়টিকৰ ক্ষেত্ৰত চালো আমি এনিমেলছ। আৰু এনিমেলছৰ ক্ষেত্ৰতো আমি বেছিতকৈ বেছি ডেপথত গৈ চালো ইনচেক্টে বেছি পলিনেশ্যন কৰে, আৰু সেই ইনচেক্টৰ ভিতৰতো আমি বেছিকে পালো বীজ। আৰু বীজ, মৌ-মাখিয়ে যিবিলাক ফুলৰ তোমাৰ পলেন ট্ৰান্সফাৰ কৰে, সেই ফুলবিলাক সাধাৰণতে দেখিবলৈ বহুত ধুনীয়া হয়, এট্ৰেকশ্যন কৰিবৰ কাৰণে খুব ধুনীয়া ৰস থাকে, সুগন্ধ ওলায়। আৰু আমি এটা কথা গম পালো, মৌ-মাখিটোৰ ভাল ফুল, আৰু ভোমোৰা বা মাখি, ফ্লাইজ এণ্ড বিটলছ বিলাকে যিবিলাক ফুলৰ পলেন ট্ৰান্সফাৰ কৰে, সেই ফুলবিলাক সাধাৰণতে দুৰ্গন্ধময় হয়, ভাল গোন্ধ নাথাকে। কিয়নো তোমালোকে সকলোৱে জানা, মাখি বা ভোমোৰা এইবিলাক বস্তু সাধাৰণতে ভাল বস্তুতকৈ বেয়া বস্তুত বেছি পৰে। গেলা লেতেৰা ড্ৰেইনৰ কাষত তুমি বহুত মাখিৰ জাক জাক মাখি পাবা, কাৰণ সেই মাখিবিলাকে সুগন্ধতকে দুৰ্গন্ধ ভাল পায়। তো আমি এইখিনি কথা গম পালো। আমি উদাহৰণ চালো, ৱাটাৰ পলিনেশ্যনৰ ভেলিস্নেৰিয়া চালো, আমি জুষ্টেৰা চালো, আমি তোমাৰ চিগ্ৰাছেছ চালো। তো এই উদাহৰণখিনি মনত ৰাখিবা, এক মাৰ্কছৰ তোমালোকৰ প্ৰশ্ন আহিব পাৰে। আৰু মই তোমালোকক দুটামান টাৰ্মিনলজি দিব বিচাৰিছো, যিখিনি তোমালোকে মনত ৰখাটো উপযোগী। যদিও এনচিইআৰটি বাহিৰত হয়, তোমালোকে মনত ৰাখিবা। মই লিখি দিবলৈ চেষ্টা কৰিছো, চাবা। প্ৰথম আহিলে আমাৰ এনিমোফিলি। এনিমোফিলি। নেক্সট আহিলে আমাৰ অৰ্নিথোফিলি। অৰ্নিথোফিলি। নেক্সট আহিলে আমাৰ এন্টেমোফিলি। এন্টেমোফিলি। নেক্সট আৰু আমি পালো এপিহাইড্ৰোফিলি। এপিহাইড্ৰোফিলি। প্ৰথমটো আমি পালো, মই আকৌ এবাৰ কৈ দিছো, চাবা। এনিমোফিলি, ANEMOPHILLY। এনিমোফিলিটো হৈছে পলিনেশ্যন বাই উইণ্ড। Pollination by wind is known as anemophily. Next আমি পালো ornithophily. ORNITHOPHILLY. Ornithophily is the pollination by birds. Pollination by wind is known as anemophily. Pollination by birds is known as ornithophily. Pollination by insect is known as entomophily. Entomophily. Pollination by insects. Entomophily. ENTEMOPHILLY. Epihydrophily. Epihydrophily is the pollination takes place outside the water. Outside water. ৱাটাৰৰ বাহিৰত যিটো পলিনেশ্যন হয়, এক্সাম্পল ভেলিস্নেৰিয়া বা ৱাটাৰ পলিনেশ্যন বুলিও ক'ব পাৰা। তো এপিহাইড্ৰোফিলি, হাইড্ৰ মানে পানী, সকলোৱে গমেই পাইছা, হাইড্ৰ মানে পানী হয়। তো আমাৰ চাৰিটা গম পালো, এইকেইটা মনত ৰাখিবা। মই আকৌ এবাৰ কৈ দিছো, চাবা, যে এনিমোফিলি, ANEMOPHILLY, পলিনেশ্যন বাই উইণ্ড, অৰ্নিথোফিলি, পলিনেশ্যন বাই বাৰ্ডছ, এন্টেমোফিলি, পলিনেশ্যন বাই ইনচেক্ট, এপিহাইড্ৰোফিলি, পলিনেশ্যন আউটসাইড দ্য ৱাটাৰ, মানে তোমাৰ ৱাটাৰ পলিনেশ্যন বুলিও ক'ব পাৰা। হাইড্ৰ শব্দটোৰ পৰা তোমালোকে গম পাবা। তো আজিলৈ আমাৰ এইখিনিয়ে আছিলে। আমি নেক্সট ক্লাছত আউটব্ৰিডিং ডিভাইচৰ পৰা পঢ়িম। আউটব্ৰিডিং ডিভাইচৰ পৰা আমি নেক্সট ক্লাছত পঢ়িম। যদি ক্লাছটো চাই ভাল পালা, ক্লাছটো মই যেনেকে বুজালো, গোটেই কথাখিনি বুজি পাইছা, পঢ়ি ভাল লাগিলে, শুনি ভাল পাইছা, ধুনীয়াকে এটা নোটছ বনাবা, ঠিক আছে? আৰু কথাখিনি যেনেকে কৈছো তেনেকৈ শুনিবলৈ চেষ্টা কৰিবা। আৰু যদি ভাল পাইছা, কমেণ্ট কৰি জনাবা। আৰু যদি মই ক'ৰবাত ইম্প্ৰুভমেণ্টো কৰিব লগা হয়, বা তোমালোকে কিবা বুজিও পোৱা নাই, মোক সেইখিনি কথা জানিবলৈ দিবা, ঠিক আছে? আজিলৈ ইমানখিনি। আমি নেক্সট ক্লাছত লগ পাম। ধন্যবাদ। মনোযোগেৰে শুনাৰ কাৰণে আকৌ এবাৰ ধন্যবাদ।